নমস্কাৰ ফেন আপোনালোকে ঠাণ্ডা দেখি গমেই পাইছে চাগে আজি আপোনালোকক কি দেখুৱাবলৈ ওলাইছো একেবাৰে শ্বৰ্ট ভিডিঅ' হয় হাত কেনেকৈ কাটিব লাগে সেয়া আপোনালোকে সুধি আছিলে হাত কেনেকৈ পাতিব লাগে সেয়া মই ইনষ্ট্ৰ আপোনালোকক দেখুৱাবলৈ ওলাইছো এয়া মই বাকী খণ্ডকেইটা কাটি লৈছোঁ মাত্ৰ এইখিনি কাপোৰ বাকী ৰৈছিলে সেইটো থাৰ্টি ফ'ৰ চাইজৰ ব্লাউজ হয় থাৰ্টি ফ'ৰ চাইজৰ হাতটো কেনেকৈ কাটিব লাগে সেয়া মই দেখুৱাই দিম বাকীবিলাকো একেই হয় কেৱল আপোনালোকে প্ৰচেছবিলাক ফ'ল' কৰিব থাৰ্টি ফ'ৰক চাৰিফাইভ কৰিলে আমাৰ হ'ব এইট ইঞ্চ এইট ইঞ্চৰ পৰা আপুনি ওৱান ইঞ্চ বাদ দিব তেতিয়াহ'লে আপোনাৰ হ'ব ছেভেন ইঞ্চ ছেভেনৰ লগত আকৌ দুই ইঞ্চ চিলাৰ কাৰণে যোগ দিলে আপোনাৰ হ'ব ন ইঞ্চ মই ইয়াতে ন কিমানলৈকে আছে চাই লৈছোঁ কিমানমান আছে ন গতিকে তাৰপিছত মই কাপোৰটো এনেকৈ ভাজ কৰি দিছোঁ নেক্সট টাইম মই আকৌ এইফালে এনেকৈ ভাল এটা কৰি দিম তাৰপিছত দীঘল আপোনাক কিমান লাগিব সেয়া চাই ল'ব দীঘলটো অনুযায়ী আপুনি যদিহে দীঘলটো আপোনাৰ এইফালে নিমিলে তেতিয়াহ'লে আপুনি এইফালে বহল কৰিব এইফালে দীঘল কৰিব মই এইফালে দীঘলটো কৰিছোঁ আৰু এইফালে বহলটো কৰিছোঁ তাৰপিছত মোক দীঘল লাগে মাত্ৰ চাৰে আঠ ইঞ্চ চাৰে আঠৰ লগত মই এক ইঞ্চ চিলাৰ কাৰণে যোগ দিলে হৈ যাব তেতিয়াহ'লে হ'ব মই চাৰে ন ইঞ্চ এইফালে মোৰ চাৰে ন একৈন হ'ব তাৰপিছত এইফালে মই কি কৰিছোঁ চাৰে নত দীঘলটো প্ৰথমে জুখি ল'ম দীঘলটো মই এনেকৈ জুখি লৈছোঁ চাৰে ন ইঞ্চ চিন দিলোঁ এইফালেও ঠিক তেনেকৈ চাৰে নঙত এটা চিন্দ দিম চি দি পেলাই বক্স এটা বনাই ল'ম একেবাৰে সহজ হয় হাত কাটিবলৈ আপোনালোকে কেৱল মনোযোগ দি ভিডিঅ'টো চাব মই ইয়াতে বক্সটো বনাই ল'লোঁ তাৰপিছত আপোনাৰ যদিহে হাতটো ছয়ৰ পৰা বাকী দীঘল হয় ছয়ৰ পৰা যিমান দীঘল হয় তেতিয়াহ'লে আপুনি দীঘলটো ল'ব থ্ৰী ইঞ্চ মানে ডাউনটো থ্ৰী ইঞ্চত ল'ব মই ইয়াতে থ্ৰী ইঞ্চত চিন দিলোঁ ডাউনটো আৰু আপোনালোকে দেখা পাইছেনে নাই সেয়া জনাব এইফালেও ঠিক তেনেকৈ মই ইয়াৰে পৰা থ্ৰী ইঞ্চৰ এটা চিনি দিলোঁ আৰু ইয়াতে আস্থা নিদিম চিনি পাবলৈ মই ডাবলকৈ দি দিছোঁ তাৰপিছত আপোনাৰ এতিয়া থাৰ্টি ফ'ৰক চাৰিভাগ কৰিলে হ'ব আপোনাৰ এইট ইঞ্চ মই কৈছিলোঁ এইট ইঞ্চৰ পৰা আপুনি ওৱান ইঞ্চ কমাই দিব ওৱান ইঞ্চ কমাই দিলে হ'ব আপোনাৰ ছেভেন ইঞ্চ ছেভেন ইঞ্চ হৈ গ'ল তাৰপিছত আপুনি দুই ইঞ্চ চিলাৰ কাৰণে যোগ দিব সেইটো আপুনি পিছত দিলেও হ'ব আৰু এইফালে আপুনি ইয়াৰে পৰা ইয়ালৈকে মানে বন্ধ ভাগটোৰ পৰা ইয়ালৈকে আপুনি আঢ়ৈ ইঞ্চত চিন দিব আৰু আঢ়ৈ ইঞ্চত চিন দি পেলাই ধুনীয়াকৈ এনেকৈ টানি আনিব ইয়ালৈকে ঠিক আছে এনেকৈ টানি আনিব কাপোৰটো ভাল লাগি যায় কেতিয়াবা তাৰপিছত এইফালে অকণমান এই দুটা এনেকৈ মই লৈ লৈছোঁ এনেকৈ টানি আনিব হৈ গ'ল তাৰপিছত হাতৰ ধাৰটো যিমান হয় সিমান আপুনি লৈ ল'ব মোৰ চাৰে চাৰি আছে চাৰে চাৰিৰ পৰা মই দুই ইঞ্চ ৰোগ দিলে হ'ব চাৰে ছয় ইঞ্চ তাৰপিছত ইয়াৰে পৰা ইয়ালৈকে মিলাই দিয়ক হৈ গ'ল আপোনাৰ হাতখন এতিয়া আপুনি ধুনীয়াকৈ কাটি দিয়ক আৰু আপোনাৰ কি কৰিব ফ্ৰণ্ট চাইডে আপোনাৰ অকণমান এনেকৈ দং কৰি কাটিব লাগিব ফ্ৰণ্ট চাইডে সদায় ডাউনকৈ কাটিব লাগিব এইটো ফ্ৰণ্ট চাইডৰ লেভ হয় আৰু এইটো বেক চাইডৰ হয় মই কৰিছে প্ৰথমে আমি লৈছোঁ দীঘল দীঘল আপোনাক যিমান লাগে সিমান লৈ ল'ব তাৰপিছত আপোনাৰ বহলটো লাগিব থাৰ্টি ফ'ৰক চাৰিভাগ কৰি এক ইঞ্চ কমাই দিব লাগিব ট'টেল হৈছে আমাৰ ছেভেন ইঞ্চ ছেভেন ইঞ্চৰ লগত মই দুই ইঞ্চ চিলাৰ কাৰণে দিছোঁ এইখন হাতখন হৈ গ'ল তাৰপিছত মই ইয়াতে চাৰিওপাষে বক্স বনাই লৈছোঁ আৰু এনেকৈ ৰাউণ্ড চিনটো দি দিছোঁ এয়া হৈ গ'ল আমাৰ হাতখন এতিয়া আমি কাটি দিম তাৰপিছত মাজতে এটা টিপ মাৰ্ক দিব যাতে আপোনাৰ মাজৰ খণ্ড বুলি চিনি পাবলৈ সুবিধা হয় আৰু এইফালেও মই কাপোৰটো কাটি লৈছোঁ তাৰপিছত এতিয়া আপুনি ফ্ৰণ্ট ছাইডৰ কাটটো দিব লাগিব এয়া কাপোৰটো এনেকৈ মেলি ল'ব ডোভাছকৈ ল'লোঁ তাৰপিছত সমানকৈ লৈ ল'ব আকৌ তাৰপিছত ইয়াৰে পৰা ইয়ালৈকে আকৌ কাটি যাব চিনি পাবলৈ ফ্ৰণ্ট ছাইড বুলি আপুনি যিকোনো এটা চিনি দিব পাৰে নহ'লে আপুনি ইয়াতে অকণমান কাটিও দিব পাৰে গতিকে আপোনালোকে ভিডিঅ'টো কেনেকুৱা পালে জনাব একেবাৰে শ্বৰ্ট ভিডিঅ' হয় হাত কেনেকৈ কাটিব লাগে সেয়া আপোনালোকক দেখুৱাই দিলোঁ মই যদিহে কিবা বুজি নাপায় তেতিয়াহ'লে মোক সুধিব মই আপোনালোকক বুজাবলৈ যত্ন কৰিম থাৰ্টি ফ'ৰটো কেনেকৈ কাটিলে কিন্তু আপুনি বাকীকেইটা চাইজ কেনেকৈ কাটিব নিশ্চয় প্ৰশ্ন হ'ব আপোনালোকৰ একেই কথা হয় থাৰ্টি ছিক্স হ'লেও আপুনি চাৰিভাগ কৰিব চাৰিভাগ কৰি আপুনি পাব ন ইঞ্চ নৰ লগত আপুনি কি কৰিব এক ইঞ্চ পাত দিব তেতিয়াহ'লে হ'ব আপোনাৰ এইট ইঞ্চ আৰু চিলাৰ কাৰণে আপুনি যিমান দিয়ে সেইটো চাইডে আপুনি বঢ়াই গৈ থাকিলেই হ'ল তেনেকৈ সকলো হাতে কাটিব আৰু যদিহে হাত আপোনাৰ পাঁচৰ পাঁচ হয় ছয় হয় তিনি চাৰ দুই কিমানমান হয় তেতিয়াহ'লে আপুনি এই ডাউনটো আঢ়ৈ ইঞ্চ দিব আৰু বাকী যিমান চৰ পৰা সাত আঠ ন দহ ইমানমান হয় তেতিয়াহ'লে আপুনি থ্ৰী ইঞ্চ ডাউনটো দিব এতিয়া বুজি পালে যদিহে বুজি নাপাম মই কমেণ্ট বক্সত সুধিব আজিলৈ আহিছোঁ পুনৰ লগত নতুন এটি ভিডিঅ' লয় ভিডিঅ'টো শেষলৈকে চাবলৈ বহুত বহুত ধন্যবাদ